নমস্কাৰ বনোৱানীসকল পুনৰবাৰ স্বাগতম জনাইছোঁ আছাম টুপাৰ ছেভেনৰ নতুন ভিডিঅ'লৈ মই প্ৰকাশ আপোনাৰ বাবে লৈ আহিছোঁ কাৰেণ্ট এফেয়াৰ লগতে জি কে টুৱেণ্টি ওৱান টুৱেণ্টি টুৰ ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ আৰু এই কুৱেশ্যনসমূহ মই ওৱানলাইন ৰাখিছোঁ যাতে আপোনালোকৰ পঢ়িবৰ কাৰণে সুবিধা হয় চ' বনোৱানীসকল ভিডিঅ' কেয়াৰফুলি চোৱাৰ লগতে আপোনালোকে এটা এটা লাইক কৰিখিনি চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি নতুনকৈ আহিছে চ' বেছি পলম কৰিব লগ আমি ক্লাছটো আৰম্ভ কৰোঁ আজি আমাৰ ক্লাছৰ প্ৰথম কুৱেশ্যন হৈছে দুহেজাৰ একৈছত যিটো চৰ্চাত আছিলে ভাৰতৰ আটাইতকৈ ডাঙৰ হকী ষ্টেডিয়ামৰ নাম কি তো ডাইৰেক্ট কুৱেশ্যন আহিব আপোনালোকক মনত ৰাখিব ৰাউৰেলা দ্বিতীয় কুৱেশ্যন যদি আমি কথা পাতোঁ তেনেহ'লে দুহেজাৰ একৈছ চনত ডাব্লিউটি অ' ইনেকি বিশ্ব ব্যৱসায় সংগঠনৰ নতুন মহানিদৰ্শক হিচাপে কাক নিয়োগ কৰাইছে চমন ৰাখিব নগোজি আকোজা ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু যদি মই কথা পাতোঁ তিনি নম্বৰ কুৱেশ্যন তেনেহ'লে মা যোজনা কোনটো ৰাজ্য চৰকাৰে আৰম্ভ কৰিছিলে মন ৰাখিব পশ্চিমবংগলে আৰম্ভ কৰিছিলে ডেম'ক্ৰেটিক ৰিপাব্লিক অফ কাংগে দেশৰ প্ৰধানমন্ত্ৰী কোনোৱে চমন ৰাখিব ছামা লুকেণ্ডে অলপতে হৈছে দুহেজাৰ একৈছ চনত বুক এগ্ৰিকালচাৰ এক্ট অফ টুৱেণ্টি টুৱেণ্টি যিটো আছিলে সেইটো ইম্পৰ্টেণ্ট এইকাৰণেই হয় যিটো আপোনালোকে কৃষি আন্দোলন আছিলে দিল্লীত যিটো কৃষি আন্দোলন হৈছিলে পঞ্জাৱৰ পৰা সেইখিনি সেইটো কৃষি আন্দোলনৰ ওপৰত কোনে মানে এই কিতাপখন লিখা হৈছে গতিকে এই কিতাপখনৰ নাম হৈছে বুক এগ্ৰিকালচাৰ এক্ট অফ টুৱেণ্টি টুৱেণ্টি এইটো কোনে লিখিছিলে এ কে ৰাজানে চ' মনত আহিও ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াৰ পিছত যদি কথা পাতোঁ ৰাষ্ট্ৰীয় মহিলা দিৱস কেতিয়া পালন কৰা হয় ল'ৰা ছোৱালী ইয়াতে কনফিউজ হৈ যায় যে ৰাষ্ট্ৰীয় মহিলা দিৱস কেতিয়া পালন কৰা হয় আৰু আন্তঃৰাষ্ট্ৰীয় মহিলা দিৱস কেতিয়া পালন কৰা হয় ৰাষ্ট্ৰীয় মহিলা দিৱস পালন কৰা হয় কেতিয়া বুলি সুধিলে তেৰ ফেব্ৰুৱাৰী ঠিক আছে আৰু আন্তঃৰাষ্ট্ৰীয় মহিলা দিৱস বুলি ক'লে আঠ মাৰ্চ তো ইয়াত আপোনালোকে কনফিউজ নহ'ব বহুতেই কনফিউজ হৈ যায় কিছুমানে ৰাষ্ট্ৰীয় মহিলা দিৱস আহিলেও আঠ মাৰ্চ লগাই আহে আৰু পিছত গৈখিনি ভুল হৈ যায় আপোনালোকে এই ডিফাৰেঞ্চটো চাই ল'ব ৰাষ্ট্ৰীয় মহিলা দিৱস সোধে নে আন্তঃৰাষ্ট্ৰীয় মহিলা দিৱস সোধে ইয়াৰ পিছত কথা পাতোঁ অষ্ট্ৰেলিয়া অ'পেন টুৱেণ্টি টুৱেণ্টি ওৱান মেন ৱাৰ্ড কোনে আছে মানে কি ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো যিটো অষ্ট্ৰেলিয়া অ'পেন হয় অষ্ট্ৰেলিয়া অ'পেনৰ যিটো মেইন এৱাৰ্ড আছে সেইটো মেইন এৱাৰ্ড জিকিছে নৱা জকোবিচ আৰু অষ্ট্ৰেলিয়া অ'পেন ওমেন এৱাৰ্ড জিকিছে দুহেজাৰ একৈছ চনত নমামি অ'চাকা আৰু যদি কথা পাতোঁ অষ্ট্ৰেলিয়া অ'পেন খেল খেলা হয় কিহত হাৰ্ড কোৰ্টত এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় চ' দুটাতো আপোনালোকে মনত ৰাখিব মেন কোনে পাইছে আৰু ৱেন কোনে পাইছে আৰু অষ্ট্ৰেলিয়া অ'পেন কোনটো গ্ৰাউণ্ডত খেলা হয় মনত ৰাখিব হাৰ্ড কোৰ্টত খেলা হয় ইয়াৰ পিছত কথা পাতোঁ দুহেজাৰ একৈছ চনত যিটো ৱৰ্ল্ড কেঞ্চাৰ ডে' তাৰ উদ্দেশ্য কি আছিলে চমন আহিব ইয়াৰ উদ্দেশ্য আছিলে আই এম এণ্ড আই উইল যিহেতু চাৰি ফেব্ৰুৱাৰী তাৰিখে মনোৱা হয় দুহেজাৰ একৈছ চনত আপোনালোকে থিমটো চাই ল'ব আৰু দুহেজাৰ বাইছ চনৰ আপোনালোকে থিমটো চাই ল'ব দুহেজাৰ একৈছ চনত যিটো এইটি টু টম ছিনিয়ৰ নেশ্যনেল টেবুল টেনিছ চেম্পিয়ন আছিলে সেই হিতাপটো কোনে লাভ কৰিছে চমনিকা বট্ৰাই এইটো লাভ কৰিছে ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো দুহেজাৰ একৈছ চনত ওৱান এ যুদ্ধ যিটো আছে যুদ্ধযুক্ত টেংক ভাৰতৰ খেনাত চামিল কৰা হৈছে সেইটো কোনে প্ৰস্তুত কৰিছিলে চমন ৰাখিব এইটো ডি আই ডি অ' প্ৰস্তুত কৰিছে ইয়ানি ভাৰততে নিৰ্মিত স্বদেশী এইটো টেংক হয় আৰু যাৰ নাম হয় ৱানে ইম্পৰ্টেণ্ট কুৱেশ্যন নাছাৰ নতুন কাৰ্যকৰী প্ৰমুখ কাক বনোৱাইছে চমন ৰাখিব বধ্যা লালক বনোৱাইছে দুহেজাৰ একৈছ চনত নৰেন্দ্ৰ মোদীক গ্ল'বেল এনাৰ্জি এণ্ড ইনভাইৰমেণ্টেল লিডাৰশ্বিপৰ এৱাৰ্ড দিয়াইছে চ' এইটো কুৱেশ্যনো ইম্পৰ্টেণ্ট হৈ পৰে যে গ্ল'বেল এনাৰ্জি এণ্ড এনভাইৰমেণ্টেল লিডাৰশ্বিপ এৱাৰ্ড কাক দিয়াইছে চমন ৰাখিব নৰেন্দ্ৰ মোদীক ইয়াৰ পিছত যদি কথা পাতোঁ তেনেহ'লে চৰ্চাত থকা যিটো পট্ট চিত্ৰ আছে তাৰ সম্বন্ধ কোনটো ৰাজ্যৰ লগত আছে চমত আহিব উৰিষ্যা ৰাজ্যৰ লগত আছে দুহেজাৰ একৈছ চনত চৰ্চাত থকা হেলিনা হয় এক প্ৰকাৰ কি মিছাইল তো আপোনালোকৰ কুৱেশ্যন আহিব হেলিনা কি বুলি চমন আহিব হেলিনা এক প্ৰকাৰ মিছাইল হয় কোনোবা ভাইৰাছো দিব পাৰে তাত গতিকে ভাইৰাছত ট্ৰিক লগাই আহিব পিছত গৈখিনি এইটো ক'ব মিছাইল ঠিক আছে ত' দুহেজাৰ একৈছ চনৰ যিটো বিছ ফেব্ৰুৱাৰী দিনাখন অৰুণাচল প্ৰদেশে নিজৰ স্থাপনা দিৱস হিচাপে পালন কৰে চ' অৰুণাচলৰ যিটো আমাৰ নৰ্থ ইষ্টৰ পৰে সেইকাৰণে একুৱেশ্যনটো ইম্পৰ্টেণ্ট হৈ পৰে চ' বিছ ফেব্ৰুৱাৰী মনত আহিব অৰুণাচল প্ৰদেশে নিজৰ স্থাপনা দিৱস পালন কৰিছে দুহেজাৰ বিছত একৈছতো কৰিছিলে আৰু দুহেজাৰ বাইছতো কৰিছে দুহেজাৰ একৈছ বাইছৰ কেন্দ্ৰীয় বাজেটৰ লোকসভাত প্ৰস্তুত কৰে কোনে নিৰ্মলা সীতাৰমণে একৈছ আৰু বাইছৰ যিটো বাজেট আছে সেইটো নিৰ্মলা সীতাৰমণে প্ৰস্তুত কৰিছে চৰ্চাত থকা যিটো গোলকুণ্ডস্থল আছে সেইটো ক'ত অৱস্থিত সেইটো সুধিব চমৰ আহিব তেলেংগানাত অৱস্থিত ইয়াৰ পিছত যদি কথা পাতোঁ সূৰ্য মন্দিৰ ক'ত আছে চমৰ আহিব সূৰ্য মন্দিৰ উৰিষ্যাত আছে আৰু স্বৰ্ণ মন্দিৰ বুলি ক'লে পঞ্জাৱ অমৃতসৰত আছে সেইটো আপুনি কনফিউজ নহ'ব অজন্তা গুফা ক'ত আছে মহাৰাষ্ট্ৰত আছে ডল ঝিল বুলি ক'লে জম্মু কাশ্মীৰত আছে আৰু লগতে আগ্ৰাৰ কিলা বুলি ক'লে উত্তৰ প্ৰদেশত আছে চ' বন্ধুমানীসকল যিটো জি কে আৰু কাৰেণ্ট এফেয়াৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান আৰু টুৱেণ্টি টু আজি শ্বৰ্ট ভিডিঅ'ত ইমান ইপৰটেণ্ট কুৱেশ্যনসমূহ আমি আলোচনা কৰিলোঁ নিশ্চয় আপোনালোকৰ এই কুৱেশ্যনসমূহ হেল্পুল আছে যদি ভাল লাগিছে তেনেহ'লে এটা লাইক কৰাৰ লগতে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিব আৰু চেনেলটো নতুনকৈ আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাৰিব চ' আজিৰ কাৰণে ইমান আছিলে লগ পাম নেক্সট ভিডিঅ'লৈ তেতিয়া কাৰণে টেক কেয়েয়াৰ জয় হিন্দ জয় ভাৰত জয় অসম